নমস্কাৰ দৰ্শক সকল, আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছো আমাৰ ব্যতিক্ৰমৰ এই বিশেষ অনুষ্ঠানটিলৈ। দৰ্শক সকল, আমাৰ এই অনুষ্ঠানলৈ আজি এজন বিশেষ ব্যক্তিক আমি আমন্ত্ৰণ জনাই আনিছো। এটি প্ৰতিষ্ঠানৰ এগৰাকী মুৰব্বী, তেখেতসকলে বহু কাম কৰিছে আৰু এই প্ৰতিষ্ঠানটি অসমৰ সৰ্বসাধাৰণ ৰাইজৰ লগত জড়িত হৈ আছে, বোৱনী শিপিনীসকলৰ লগত জড়িত হৈ আছে, শিল্পী সত্তাৰে জড়িত হৈ থকা ব্যক্তিসকলৰ লগত জড়িত হৈ আছে আৰু সৰ্বসাধাৰণে কাম কৰা এই প্ৰতিষ্ঠান। আৰু এই প্ৰতিষ্ঠানৰ শাখা প্ৰশাখা গোটেই অসমতে আছে। মই প্ৰতিষ্ঠানটিৰ নাম কোৱাৰ লগে লগে আপোনালোকে সকলোৱে গম পাব প্ৰতিষ্ঠানটো কোনটো প্ৰতিষ্ঠান। যি কি নহওক, আমি তেখেতক আজি আমন্ত্ৰণ জনাই আনিছোঁ, এজন বিশিষ্ট চৰকাৰী বিষয়া, আজি আমাৰ সন্মানীয় অতিথি। আৰু আমি লকডাউন শেষ কৰিলোঁ, আনলক ৱান আৰম্ভ হ'ল, লাহে লাহে আমাৰ কাম কাজবিলাকো আৰম্ভ হৈছে, চৰকাৰে যথেষ্ট শিথিলতা আনি দিছে আমাক, যদিও কোৱা হৈছে সামাজিক দূৰত্ব বজাই ৰাখিব আৰু খুব অতি প্ৰয়োজন নহ'লে ওলাই নাহিব, কিন্তু সকলো ব্যক্তি কামে কাজে এতিয়া ওলাই আহিছে। স্কুল কলেজবিলাকৰ শিক্ষা, আনুষ্ঠানিক শিক্ষা এতিয়া বন্ধ হৈ আছে, চৰকাৰী কাছাৰী কাৰ্যালয় সকলোবিলাক খোলেই খাইছে। ইমানখিনি হোৱাৰ পাছতো আমি যদি প্ৰশাসন, চৰকাৰ, চিকিৎসা সেৱা আৰু আৰক্ষীয়ে দিয়া নিৰ্দেশাৱলী যদি আমি পালন কৰোঁ, নিশ্চয় আমি আৰু সতৰ্কতাৰে আৰু ধুনীয়া জীৱন এটালৈ খুব সোনকালে গতি কৰিব পাৰিম। গতিকে আমি সকলোৱে মাস্ক ব্যৱহাৰ কৰাটো অতি প্ৰয়োজন, সামাজিক দূৰত্ব বৰ্তাই ৰখাটো অতি প্ৰয়োজন। এইখিনি নীতি নিয়মৰ মাজেৰে আমি অতি সোনকালে COVID-19 এই মাৰাত্মক, চকুৰে মনিব নোৱাৰা ভাইৰাছৰ আক্ৰমণৰ পৰা সোনকালে নিজকে মুক্ত কৰিব পাৰিম। আৰু সেই যে আমাৰ এখন কল্পনাৰ পৃথিৱী, ধুনীয়া আকাশখন ধুনীয়া হ'ব, প্ৰকৃতি সুন্দৰ হ'ব, মুকলি হ'ব, আমি আত্মিক মনোভাৱেৰে ইজনে সিজনৰ লগত কথা পাতিব পাৰিম, যাব পাৰিম, এই কথাবিলাক আমাৰ জীৱনলৈ খুব সোনকালে আহিব আমি সদায় আশাবাদী। আজি তেনে এজন ব্যক্তিৰ ওচৰলৈকে আমি যাম, যিজন ব্যক্তিক আজি আমি আমাৰ অতিথি আসনখন অলংকৃত কৰিবলৈ আমন্ত্ৰণ জনাই আনিছোঁ, এজন চৰকাৰী বিষয়া আৰু অত্যন্ত আত্মিক প্ৰচেষ্টাৰ, নিজস্ব প্ৰচেষ্টাৰ এটা উদ্যোগক উজ্জীৱিত কৰি তোলাৰ নেতৃত্বত থাকি সুযোগ্য নেতৃত্বৰে এটা প্ৰতিষ্ঠানক আগবঢ়াই লৈ যোৱা এজন বিচক্ষণ বিষয়া আজি আমাৰ মাজত আছে। আমি আমাৰ অতিথিৰ লগত চিনাকি কৰি দিব খুজিছোঁ। আমাৰ অতিথি শ্ৰীযুত মুকুল চন্দ্ৰ ডেকা, তেখেত গুৱাহাটীস্থিত আৰ্ট ফেডৰ পৰিচালন সঞ্চালক, মেনেজিং ডাইৰেক্টৰ। ছাৰ, আপোনাক স্বাগতম জনাইছোঁ। হয় ছাৰ, আপোনাৰ চিনাকি, তথাপিও আপোনাক আমি এটি সৰু উপহাৰ দিব বিচাৰিছোঁ। আপোনালোকৰ সহযোগতে আমি নিৰ্মাণ কৰিছোঁ আৰু আপুনি জানে, তথাপিও মই দৰ্শকৰ বাবে এই আকৌ এবাৰ ক'ব বিচাৰিছোঁ, আৰ্ট ফেডৰ সহযোগত আমি এইখন দিছোঁ মাস্কখন, আৰু যিসকল আৰ্থিকভাৱে অনগ্ৰসৰ মহিলা তেখেতসকলক এটা আৰ্থিক অনুদান প্ৰদান কৰিবৰ বাবে এই মাস্কখন তৈয়াৰ কৰা হৈছে। আৰু এই মাস্কখন তৈয়াৰ কৰাৰ বাবদ আৰ্ট যিসকল যিসকলে মাস্কখন তৈয়াৰ কৰিছে তেওঁলোকক এটা আৰ্থিক অনুদান দিয়া হৈছে, যাৰ দ্বাৰা তেওঁলোকে ঘৰখন চলাব পাৰে। ছাৰ, আপোনাকে আকৌ এবাৰ দিলোঁ, ঠিক ধন্যবাদ। ছাৰ, এখন আমাৰ ব্যতিক্ৰম মাস্কটোৰ এখন কেলেণ্ডাৰ আপোনাৰ কাৰ্যালয়ত সজাই ৰাখিলে আমাৰ মনটো খুব ভাল লাগিব। হয় ছাৰ, আমি জানো আপুনি আপোনাৰ কৰ্মক্ষেত্ৰত খুব বিচক্ষণতাৰে আগবাঢ়ি ইমান সুন্দৰ এখন আসন অলংকৃত কৰিছে। প্ৰথম ছাৰ, আপোনাৰ ছাত্ৰ অৱস্থালৈ যাওঁ, আপোনাৰ ঘৰ, কাৰণ প্ৰত্যেকজন ব্যক্তিয়ে এটা খুব সুন্দৰ শৈশৱ থাকে, ছাত্ৰ অৱস্থা থাকে আৰু খুব কৰ্মব্যস্ততাৰ মাজত কেতিয়াবা এনেকুৱা হয় যে ছাত্ৰ জীৱনটো মনত পৰে যদিও হেৰাই যায়। এতিয়া আকৌ ঘূৰি যাওঁ আপোনাৰ ছাত্ৰ জীৱনলৈ। মোৰ আচলতে দেউতাৰ ব্যৱসায় সূত্ৰে মোৰ স্কুলীয়া জীৱনটো আৰম্ভ হৈছিল উজনি অসমত। তাৰপিছত মই গুৱাহাটীত আহি বি বৰুৱা কলেজত ছায়েন্স ষ্ট্ৰীমত মই এডমিশ্যন লওঁ আৰু হায়াৰ ছেকেণ্ডেৰী কৰাৰ পিছত মই আসাম টেক্সটাইল ইনষ্টিটিউটত চাৰি বছৰ ডিপ্ল'মা কৰ্চ এটা, সেই মোৰ 3 বছৰ হৈছিল আৰম্ভ হোৱা, তাতে মই এডমিশ্যন লওঁ আৰু সেই পাঠ্যক্ৰম সম্পূৰ্ণ হোৱাৰ লগে লগে মই অসমৰে 2টা স্পিনিং মিলত প্ৰথমতে কৰ্মজীৱন আৰম্ভ কৰোঁ। এটা চাৰিদুৱাৰ আসাম কটন মিল আৰু দ্বিতীয়টো হৈছে জাগিৰোড স্পাঞ্জ চিল্ক মিল। আৰু স্পাঞ্জ চিল্ক মিলত মই কৰ্মৰত হৈ থকা সময়তে মই APSC এপিয়াৰ কৰোঁ আৰু APSC মই ছিলেকশ্যন পাই মই ছুপাৰিণ্টেণ্ডেণ্ট অৰ্থাৎ অধীক্ষক হস্ততাঁত বস্ত্ৰশিল্প বিভাগত মই যোগদান কৰোঁ। ঠিক 7 বছৰ পিছত মই সহকাৰী সঞ্চালকলৈ প্ৰমোশ্যন পাওঁ আৰু মোক আৰ্ট ফেডৰ ডেপুটেশ্যনত ছেক্ৰেটেৰী হিচাপে মোক প্লেচ কৰে। আৰু সেই তেতিয়াৰ পৰাই আজি সুদীৰ্ঘ 30 বছৰ কাল
মই আর্টফেডৰ বিভিন্ন পদবীত কর্ম নির্বাহ করে আইসো। প্রথম অবস্থাত সেক্রেটারি অর্থাৎ সচিব হিসাবে আসিল, তারপর মহাপ্রবন্ধক অর্থাৎ জেনেরেল ম্যানেজার হিসাবে আসিল, আর অক্টোবর 2016 মই পরিচালন সঞ্চালক আর্টফেড হিসাবে দায়িত্ব পালন করে আইসো। আপনি হায়ার সেকেন্ডারিলেকে সায়েন্সত পড়ি, বিবরা মহাবিদ্যালয় পা পড়ি, তারপর আপনি টেক্সটাইল লাইনে গেছেন। হয় আচ্ছা, টেক্সটাইলৰ যে শিক্ষা এ অতি প্রয়োজন, কারণ আমি এরি সূতা এরি মুগা সূতার দেশৰ মানুহ, আমি তাঁতৰ শালৰ দেশৰ মানুহ, কারণ আমার গ্রাম্যাঞ্চলত পুরুষসকলে খেতি পথাৰলৈ যায়, মহিলাসকলে কিন্তু তাঁতৰ শালখন থাকে। অসমীয়া জনগোষ্ঠীয় মহিলাসকলৰ মাজতো তাঁতৰ শালখন অতিকৈ চিনাকি এটা নাম, জটৰ তাঁতৰ শাল, উঘা চেৰেকী মাকো চিনাকি নাম। টেক্সটাইলত স্যার আপনাদের যেতিয়া পঢ়িছিলে, সেই পুথিগত থিওরি যেটো নলেজ, থিওরিটিক্যাল নলেজ, সেই পুথিগত অধ্যয়নে পরবর্তী সময়ত আপনাদের কামত আগবাহি যাওয়া কেনে ধরনের সহায় করেছিল? যিকোনো এটা দায়িত্ব লওয়ার আগতে যদি পুথিগত শিক্ষাটো না থাকে, তেতিয়াহলে সেই শিল্পটুক আগুয়াই নিয়াত অসুবিধা হয়। আমি যেহেতু কারিকরী 4 বছরে এটা কারিকরী পাঠ্যক্রম আমি সম্পূর্ণ করেছো, আর তারপর আমি সেই বিভাগতে কর্মত নিয়োজিত হয়েছো। গতি কর্ম মানে আমার শিপিনী আর কারিগর সকলের লগতে আমার সাধারণতে যোগাযোগ হয়। এটা হস্ততাঁত বস্ত্রশিল্প বিভাগত থাকতে মই কাম করার যিমান স্কোপ পাইছিল, আর্টফেডত অহার পিছত মই তাতকে বেশি স্কোপ পাবলৈ সমর্থ হয়েছো। কারণ আর্টফেড হচ্ছে একটা শীর্ষ সমবায় প্রতিষ্ঠান হস্ততাঁত আর হস্তশিল্প খণ্ডর। গতি বিভিন্ন শিপিনী বিভিন্ন কারিগরের লগত আমার যোগাযোগ হয়। আমার আর্টফেডর অধীনত প্রায় 1000তকৈ বেশি জিলা পর্যায়ের আর প্রাথমিক পর্যায়ের বোয়া কটা সমবায় সমিতি আছে, যাক আমার অংশীদারী সদস্য হয়। গতি প্রায় 1.5 লাখ শিপিনীর লগত আমার বা 40-50 হাজার কারিগরের লগত আমার সঘনাই যোগাযোগ হয়ে থাকে। আর তেখেতসকলক আমি বিভিন্ন আঁচনির জড়িয়ে বিভিন্ন সময়ত আমি সহায় করে আছো, যে কেন্দ্রীয় সরকারেরপরাও আমি বিভিন্ন ধরনের আঁচনি পাও, ঠিক তেনেদরে আমার রাজ্য সরকারেরপর আমি কেতিয়াবা কিছু আঁচনি পাও। আর সেই আঁচনিবিলাক রূপায়ণের জড়িয়ে আমি অসমের প্রায় সকলবিলাক ঠাইরে শিপিনী আর কারিগরসকলক আমি সুবিধা দিব আমি পারিছো। আর এই আমার কারণে অতি গৌরবর কথা যে যেহেতু কৃষির পিছতে এই শিল্পটো আহে আর খুব কম মূলধনেরে এই শিল্পটো আমি গড় দিব পারো। গতি এই আমি উন্নত মানদণ্ডর প্রশিক্ষণ দিও পোনপ্রথমে, তারপর বিনামূলিয়াকে এখন তাঁতশাল বা সূতা ইত্যাদি আমি যোগান ধরো, আর যার দ্বারা স্বাবলম্বী হব পারে আর ঘরখনত কিছু আর্থিক দিকত সহায়ৰ হাত আগবঢ়াব পাৰে। হয় হয়, আপোনালোকৰ হস্ততাঁত আৰু হস্তশিল্প আৰ্টফেড আৰু সমবায় প্ৰতিষ্ঠান এটা, আৰ্টফেডৰ জন্ম কেতিয়া হৈছিলে? আৰ্টফেডৰ জন্ম হৈছিলে 27 জুলাই 1977 চনত। এটা দীঘলীয়া যাত্রা, দীঘলীয়া যাত্রা। এই এতিয়া যেটো পর্যায়ত আর্টফেড আছে, 2020 আর্টফেড যেটো অবস্থা আছে, 77 চনৰ পৰা 2020 লৈ এই যাত্রাটোর যেডাল গ্রাফ, এই গ্রাফডালক আপনি যেহেতু 30 বছৰ হল আর্টফেডৰ লগত, এই গ্রাফডালক আপনাদের কেনে ধরনের নির্ণয় করে, প্রথম অবস্থাত আপনাদের কোন কিখন জিলা কেনেকে আরম্ভ করেছিল, এতিয়া আপনাদের পর্যায়ক্রমে কেনে ধরনের আগবাহি গেছে? এটা প্রথম অবস্থাত ধরক আর্টফেডর বিক্রি কেন্দ্র খুব কম আছিল, 4-5টা বিক্রি কেন্দ্র বা কেইখনমান সোসাইটি অংশীদার সদস্য হিসাবে লই নিয়েরেস্ট যিখিনি জিলা আছে সেইখিনিতে প্রথমতে আর্টফেডে কাম আরম্ভ করেছিল। আর পর্যায়ক্রমে আমার অংশীদারের সংখ্যাও বাড়িলে আর আমার বিক্রি কেন্দ্রর সংখ্যাও বাড়িল। বর্তমান প্রায় অসমের প্রায়বিলাক জিলাতে বা মহকুমার সদর ঠাইত আমার আর্টফেডর জাগরণ নামাকরণের বিক্রি কেন্দ্র আছে। আর ইয়ারোপরি আমি অসমের বাহিরতো আমি দিল্লি কলকাতা এয়ারপোর্টত আমি আমার শাখা আছে, আর আমি বোম্বেতো আর্টফেডর জাগরণ একটা শাখা আমি করার কারণে তাতে প্রতিষ্ঠা করার কারণে আমি চিন্তা চর্চা করে আছো। এই লকডাউনের কারণে হয়তো এই অল্প পিছুয়াই গেল, কিন্তু পরবর্তী পর্যায়ত অল্প পরিস্থিতি যেটা ঠিকঠাক হব তো নিশ্চয় আমি বোম্বেতো আর্টফেডর একটা জাগরণের শাখা
তাতে করার কারণে আমি প্রচেষ্টা হাতত লম। হয় হয়, এটা লাহে লাহে আপনাদের আগবাহি গৈ আছে। হয়, আর যেহেতু আমার আমার বাজারখন আমি সর্বভারতীয় স্তরলে লৈ যাওয়াটো অতিকে গুরুত্বপূর্ণ। সর্বভারতীয় স্তর পর আমি আন্তঃরাষ্ট্রীয় পর্যায়ে আমি কেনেকে লৈ যাব পারো সেই চিন্তাটো খুব বিবেচনাধীন হয়ে থাকলে খুব ভাল। আকো আর্টফেডর ক্ষেত্রখনলে আহো। আর্টফেডে এতিয়া লাহে লাহে শিল্প কারিকর সকলৰ লগত আর বিশেষকৈ শিপিনী সকলৰ লগত জড়িত হয়ে আছে। এতিয়া আপুনি কলে যে লক্ষাধিক শিপিনী আপনার জড়িয়ে কাম করে আছে। এতিয়া আর আমি এটা কথা জানো যে আর্টফেড গুৱাহাটীত ৰিহাবাৰীত মুখ্য কার্যালয় হয়, তারপরে বিভিন্ন প্রান্তর শাখা প্রশাখাবিলাক আছে। এতিয়া সাধারণত আমার যা গ্রাম্যাঞ্চল বারিষা সময়খিন আমার অবস্থা খুবই বেয়া হয়। এতিয়া বারিষা আহিছে, মথাউরি ভাগিছে, অধিকাংশ প্রাণাক্রান্ত রাইজ এতিয়া প্রায় মথাউরির উপরতে আছে, ওখ ঠাইতে আছে। যখন গ্রাম্যাঞ্চলের মহিলা আর্থিকভাবে অতিক অনগ্রসর, তেওঁলোকৰ বাবে আপনাদের বিশেষ কিবা বিবেচনা করে নেকি? আমি সরকারের একটা আসনি সূতা ভরাল আসনি, এই সূতা ভরাল আসনি আমি প্রায় 33খন জেলা আর সদর ঠাইত আমি প্রতিষ্ঠা করেছো। আর এই সূতা ভরালের জড়িয়ে দুখিয়া শিপিনী সকলের যাতে কেঁচা সামগ্রীর অসুবিধা নাপায় তার কারণে শতকরা 30% রেহাই মূল্যত আমি শিপিনী সকলক মাহে 4.5 কেজিক সূতা আমি দিয়ার ব্যবস্থা করেছো, যারপরা শিপিনী সকল যথেষ্ট উপকৃত হয়েছে। এই আসলতে সরকারের একটা আসনি আর আমার সরকারের মাননীয় মন্ত্রী রঞ্জিত দত্ত ডাঙরিয়ায় এই আসনিটা আর্টফেডর দ্বারা রূপায়ণ করেছে। আজি প্রায় 2 বছর হল আসনিটা আমি রূপায়ণ করে আছো। আর এই আসনিটার জড়িয়ে সমগ্র দুখিয়া শিপিনী সকলে যথেষ্ট উপকৃত হয়েছে বলে মানে ভাবো। ইয়ারোপরি আমি শুয়ালকুচি, যেহেতু আপনাদের জানে যে শুয়ালকুচি মানচেষ্টারের পাসাম বলে কয় আর রেশম শিল্পর যথেষ্ট আগবড়া রেশম শিল্পর ক্ষেত্রে এতিয়া বর্তমান অন্য ঠাইতো রেশম উৎপাদিত সামগ্রী উৎপাদন হয়েছে, কিন্তু এটা সময়ের আছিল যে ভিতর পাট মুগা বলে কলে অকল শুয়ালকুচিতে পোৱা যায়। গতি সেই শুয়ালকুচির শিপিনী সকলকো সকাহ দিয়ার বাবে তাত এটা মালবাড়ী সিল্ক ইয়ান ব্যাংক আসনি আমি রূপায়ণ করে আছো, যেটো আসনির জড়িয়ে আমি শিপিনী সকলক শতকরা 20% রেহাই মূল্যত আর 5% GST পয়সাটা আমার ফলের পর দি মুঠ 25% রেহাই পায়। মাহত 2 কেজিক পাট সূতা বা টসর সূতা আমি ইয়ার দ্বারাও শিপিনী সকল যথেষ্ট। আমি তাদের 3টা গাঁও পঞ্চায়েত আছে, মধ্য গাঁও পঞ্চায়েত, উত্তর পশ্চিম গাঁও পঞ্চায়েত আর পূব গাঁও পঞ্চায়েত। এই 3টা গাঁও পঞ্চায়েত আমি সার্ভে করে ঘরে ঘরে গৈ আমি সার্ভে করে যখন প্রকৃততে হাল আছে, যখন প্রকৃততে বস্ত্র উৎপাদন করে তেনে শিপিনীবিলাকৰ আমি তালিকাভুক্ত করেছিল। আর প্রায় 4,176গৰাকী শিপিনী ইতিমধ্যে আমার তালিকাভুক্ত হয়েছে। আর আমি প্রতি মাহে এই 25% রেহাই মূল্যত পাট সূতা টসর সূতা আমি দিয়ার ব্যবস্থা করেছো। আনকি এই লকডাউনের সময়ত যথেষ্ট অসুবিধা আছিল, প্রায়বিলাক সূতার দোকান বন্ধ আছিল, গতি আমি আর্টফেডে এই লকডাউনের পিরিয়ডটো যাতে শিপিনী সকলের সূতার অভাব নহয় তার কারণে আমি প্রায় 21 এপ্রিল তারিখের মানের পরাই আমি সেই শিপিনী সকলক রেহাই মূল্যর সূতা দিয়া আমি ব্যবস্থা করেছিল। কিন্তু পরবর্তী পর্যায়ত আমি গম পালো যে শিপিনী সকলে উৎপাদন করা সামগ্রী সমূহ বিক্রির কারণে বজার পাত অসুবিধা হয়েছে, কারণ যেহেতু বিক্রি নাই গতি যা মধ্যভোগী মান আছে আগতে দুখিয়া শিপিনীবিলাকৰ নগদ ধন দিয়ে কাপড় সংগ্রহ করেছিল, কিন্তু এনেকা একটা সময় আহিল যেটো সময়ত কোনো ধরনের গ্রাহকর সংখ্যা নাই বা মানুষে কাপড় কিনবা অবস্থা হওয়া নাই, কারণ বহাগ বিহুর সময় মেইনলি গামোচা বিক্রি হয়, কিন্তু বহাগ বিহুটো এইবার নহলেই, তারপরে বিয়া বারুবিল সাধারণত বহাগ মাহত হয়, কিন্তু বিয়া বারুবিলো নহল, গতি বিক্রি নাই বলেই কব লাগিব। যেহেতু মধ্যভোগী বা টুরিস্ট অহা কমি গেল গতি বিক্রি একেবারে নাই, গতি যা দুখিয়া শিপিনীয়ে অলপ অলপ কাপড় উৎপাদন করে জমা করে রাখিছিল সেইখিনি বিক্রি করার ক্ষেত্রে যথেষ্ট অসুবিধার সম্মুখীন হয়েছে। গতি আমি এটা চিন্তা করলো যে সরকারে যদি
শুৱালকুছিত যেনেকে মালবাৰী ইয়ান বেংক এটা প্ৰতিষ্ঠা কৰিছে ঠিক তেনেকে যদি এটা বস্ত্ৰ বেংক যদি তাত প্ৰতিষ্ঠা কৰে আৰু এই বস্ত্ৰ বেংক তাতে এটা আমাক ৰিভলভিং ফাণ্ড যদি এটা দিয়ে তেতিয়াহ'লে আমি সেই ৰিভলভিং ফাণ্ডেৰে দুখীয়া শিপিনীসকলৰ পৰা নগদ ধনেৰে আমি তেওঁলোকৰ উৎপাদিত সামগ্ৰীসমূহ যদি ক্ৰয় কৰোঁ তেতিয়াহ'লে এই সময়ত বিশেষকৈ তেওঁলোকক এটা ডাঙৰ সকাহ দিয়া হ'ব। এইটো চৰকাৰলৈ আমি প্ৰপ'জেল প্ৰেৰণ কৰিছোঁ কিন্তু চৰকাৰে কি ধৰণে লয় আমি নাজানো, যদি পৰৱৰ্তী সময়ত আমি পাওঁ তেতিয়াহ'লে আমি যিটো উদ্দেশ্যেৰে আমি এইটো কৰিব বিচাৰিছোঁ আমি নিশ্চয় কৰিম। কিন্তু বৰ্তমান কিছু সকাহ দিয়াৰ কাৰণে আৰ্টফেডে নিজা বিত্তীয় ফাণ্ডৰ পৰা নিজা ফাণ্ডৰ পৰাই দুখীয়া শিপিনীসকলৰ পৰা শুৱালকুছিত এতিয়া নগদ ধনেৰে কাপোৰ ক্ৰয় কৰাৰ এটা প্ৰচেষ্টা আমি লৈ আছোঁ আৰু কৰি আছোঁ আৰু ইয়াৰ দ্বাৰাও এই দুখীয়া শিপিনীসকল যথেষ্ট উপকৃত হৈছে বুলি মই ভাবোঁ। হয়, এইখিনিতে আৰু এটা কথা আহে, আপোনালোকে শিপিনীসকলৰ বাবে ইমান সুন্দৰকৈ কাম কৰিছে, কোটা যোগান ধৰিছে, গাঁও পঞ্চায়তৰ লগত কথা পাতি 25% আপোনাক ৰিবেট দিছে। এতিয়া এই যে বিহুৰ সময়ত হওক, সাধাৰণতে বাতৰি কাকতৰ শীৰ্ষ স্থান দখল কৰা এটা বাতৰি আপুনি চাগে অনুমান কৰিছে, বাতৰিটো হ'ল যে এতিয়াও আমি কিয় বাহিৰৰ পৰা গামোচা আমদানি কৰিব লাগে। আচলতে এই আমাৰ অসমৰ গামোচা বা আৰ্নাই এনেকুৱা কিছুমান আইটেম আছে যিবিলাক ৰিজাৰ্ভেশ্যন এক্টৰ আণ্ডাৰত পৰে, যিবিলাক আমাৰ অসমৰ বাহিৰে বেলেগত আচলতে উৎপাদন হ'ব নালাগে। কিন্তু আমাৰ অসমত এই গামোচাৰ চাহিদাটো যথেষ্ট, কাৰণ আমাৰ ধৰক বিহু পূজা বা বিবাহ বা মেল মিটিং আদি সকলোতে গামোচা লাগে। গতিকে মই এটা আনুমানিক কওঁ আপোনালোকক, প্ৰায় 50 লাখমান গামোচা বছৰত আমাৰ অসমত প্ৰয়োজন হয়। কিন্তু প্ৰয়োজন চাহিদা অনুযায়ী সেই গামোচাটো আমাৰ অসমত উৎপাদন নহয়। ইমানখিনি শিপিনীক আপোনালোকে ইমান সুবিধা দিছে, ইমান শিপিনীক এটা সময়ত এইটো মানে কি হোৱা নাছিল, যাৰ ফলত আমি বাহিৰৰ উৎপাদিত গামোচাৰ ওপৰত নিৰ্ভৰ কৰিব লাগিছিল। কিন্তু বৰ্তমান চৰকাৰে যে ৰেহাই মূল্যত সূতা দিয়া বা ইত্যাদি বিভিন্ন ব্যৱস্থা হাতত লৈছে বা বাহিৰৰ পৰা গামোচা অহাটো মানে বন্ধ কৰিছে, চৰকাৰে পদক্ষেপ লৈছে বন্ধ কৰাৰ কাৰণে, গতিকে এতিয়া আমাৰ অসমৰ শিপিনীয়ে উৎপাদন কৰা গামোচাৰ সংখ্যা যথেষ্ট বাঢ়িছে আৰু অসমৰ গ্ৰাহক ৰাইজেও ক্ৰেতা ৰাইজেও অসমৰ উৎপাদিত গামোচা কিনিবলৈ বাধ্য হৈছে। কাৰণ এটা কথা কি, বাহিৰৰ পৰা যিখন গামোচা আহে সেইখন বিদ্যুৎ চালিত তাঁতশালত উৎপাদিত, গতিকে তাৰ মূল্য যথেষ্ট কম। গতিকে আমাৰ ইয়াত যিহেতু শিপিনীসকলে হাতেৰে আপোনাৰ উৎপাদন কৰে গামোচাখন, গতিকে মজুৰি বা অন্যান্য কেঁচা সামগ্ৰীৰ মূল্য ইত্যাদি ধৰি গামোচাখনৰ মূল্য অলপ বাহিৰৰ পৰা মূল্যতকৈ বেছি হয়। গতিকে গ্ৰাহকে কি বিচাৰে, কম মূল্যত বিচাৰে, গতিকে কম মূল্যত বিচৰাৰ কাৰণে আগতে এটা সময়ত সেই গামোচাবিলাক যথেষ্ট বিক্ৰী হৈছিল। কিন্তু বৰ্তমান চৰকাৰে লোৱা পদক্ষেপৰ পিছত এতিয়া আমাৰ অসমৰ শিপিনীয়ে উৎপাদন কৰা গামোচা প্ৰায় 90% ৰাইজে ল'বলৈ বাধ্য হয়। আপোনাৰ কথাত মই একমত, কিন্তু তথাপিও এটা কথা মোৰ মনলৈ আহিছে, এতিয়াও দেখা পোৱা যায় ফেঞ্চি বজাৰৰ গলিয়ে গলিয়ে গামোচাবোৰ বৰ অনাদৃত ৰূপত ৰাখি থৈ দিয়ে, কাৰণ এখন গামোচা প্ৰত্যেকজন অসমীয়াৰ বাবে অতি সন্মানীয় নহয় জানো, প্ৰত্যেকজন অসমীয়াই গামোচা এখন অলপ অনাদৃতভাৱে ব্যৱহাৰ কৰিলে আমাৰ গাত লাগে। কিন্তু ফেঞ্চি বজাৰত মই দেখা পাওঁ বহুত দোকানত খুব অনাদৃতভাৱে গামোচাখন ৰাখে আৰু খুব কম মূল্যত দি দিয়ে, আৰু আমাৰ বহুত ব্যক্তিয়ে সেই গামোচাখনকে কিনি আনি আমি জ্যেষ্ঠজনক দিওঁ। কিন্তু এই কামটো কেতিয়ালৈ শেষ হ'বগৈ বাৰু, আপোনালোকে কিবা পদক্ষেপ লেভেলত কেইবাবাৰো আলোচনা হৈছে, মানে চেম্বাৰ্ছ অফ কমাৰ্চৰ লগত বিষয়ববীয়াসকলক মাতি অনা হৈছে, আনি আলোচনা কৰা হৈছে যে আপোনালোকে গামোচা বিক্ৰী কৰিব খুজিছে বিক্ৰী কৰক, কিন্তু বাহিৰৰ গামোচা নহয়, অসমৰ উৎপাদিত গামোচা বিক্ৰী কৰক, আৰু বাহিৰৰ গামোচা বিক্ৰী কৰাৰ ক্ষেত্ৰত বাধা আছে। আচলতে যিসকলে এতিয়াও কৰি আছে তেওঁলোকে চোৰাংভাৱে কৰি আছে, গতিকে এইটোৰ ক্ষেত্ৰত হস্ততাঁত আৰু বস্ত্ৰশিল্প বিভাগে পদক্ষেপ ল'ব লাগিব। এনেধৰণৰ যি নিয়ম অমান্য কৰি এইবিলাক কৰি আছে তেওঁলোকৰ গামোচা যদি পায় চিজ কৰিব লাগিব, চিজ কৰি তেওঁলোকক ভৱিষ্যতে আৰু বেছি পানিছমেণ্ট তেওঁলোকক দিব লাগিব যাতে তেওঁলোকে এইটো নকৰে। আৰু মই ভাবোঁ এইটো অতি সোনকালে কৰাটো প্ৰয়োজন। মহাশয় মোৰ আৰু এটা কথা সুধিব মন গৈছে, এতিয়া টেক্সটাইল, আপুনি টেক্সটাইলৰ বিভাগৰে এজন প্ৰাক্তন ছাত্ৰ, টেক্সটাইল বিভাগত এতিয়া প্ৰতি বছৰে ছাত্ৰ ছাত্ৰীসকল ওলাই আছে টেক্সটাইলৰ পৰা, তাৰপাছত কিছু ছাত্ৰ ছাত্ৰীয়ে টেক্সটাইল বিভাগটোক লৈ উচ্চ শিক্ষা গ্ৰহণ কৰিছে, তেওঁলোকে যদি নতুন সম্পৰীক্ষাৰে নতুন নতুন তথ্য প্ৰযুক্তিৰে তেওঁলোকে যদি এখন তাঁতৰ শাল
বহুৱাই আৰু যদি অধিক আজিকালিতো মেচিন চালিত হ'লে লাহে লাহে মই ইমান কাৰিকৰীভাৱে কথাবিলাক নাজানো নতুন প্ৰযুক্তিৰে যদি এখন তাঁতৰ শাল বহুৱাই বেছি উৎপাদন কৰিব বিচাৰে সেই ছাত্ৰ ছাত্ৰীসকলক যদি তেওঁলোকে এতিয়া গুজৰাটলৈ বহু ছাত্ৰ ছাত্ৰী গুচি গৈছে তাত টেক্সটাইল বিভাগটো খুব ভাল বম্বেলৈ গুচি গৈছে সেই ছাত্ৰ ছাত্ৰীসকল বাহিৰত কাম নকৰি নিজৰ ঘৰখনলৈ আহি যদি বিশেষ কাম কৰিব খোজে আপোনালোকে আৰ্টফিডে তেওঁলোকক কিবা সহায় কৰিব নেকি এনেকুৱা আচলতে আমাৰ ছাবজেক্ট কেইবাটাও থাকে স্পিনিং উইভিং ডাইং এনেকুৱা ধৰণৰ কেইবাটাও ছাবজেক্ট থাকে এতিয়া কিছুমান ষ্টুডেণ্ট কি হ'ল স্পিনিঙত ইণ্টাৰেষ্টেড গতিকে অসমত যিহেতু স্পিনিং মিল নাই গতিকে তেওঁলোকে বাহিৰৰ অসমৰ বাহিৰত গৈ স্পিনিং মিলত কৰ্মৰত হ'ব লগা হয় আৰু বিভাগত যদি কিছুমানে যিবিলাক উইভিঙৰ কাৰণে ইণ্টাৰেষ্টেড তেওঁলোকে বিভাগৰ চাকৰিৰ কাৰণে চেষ্টা কৰে আৰু সেই হিচাপে তেওঁলোকে কাম কৰে এতিয়া অসমত ইণ্ডাষ্ট্ৰি নথকাৰ কাৰণে আমাৰ এই পাছ আউট ষ্টুডেণ্টবিলাক বাহিৰত যাব লগা হৈছে আমি যেতিয়া শিক্ষা গ্ৰহণ কৰি আছিলোঁ সেই সময়ত মাত্ৰ এটাই দুটাই কোৰ্চ আছিল এটা টু ইয়েৰ্ছ চাৰ্টিফিকেট কোৰ্চ অফ টেক্সটাইল টেকনলজি আৰু আমি আমাৰ দিনত ফ'ৰ ইয়েৰ্ছ ডিপ্ল'মা কোৰ্চ অফ টেক্সটাইল টেকনলজি এতিয়া আকৌ কেইবাটাও কোৰ্চ তাতে হ'ল ফেশ্বন টেকনলজি হ'ল আৰু কিবাকিবি হ'ল গতিকে এতিয়া বিভিন্ন ক্ষেত্ৰত ক্ষেত্ৰখনত ডাঙৰ হৈছে এতিয়া বিভিন্ন ক্ষেত্ৰত আজিকালি এই ছাত্ৰ ছাত্ৰীসকল নিয়োগ হ'ব পাৰে এতিয়া কেন্দ্ৰীয় চৰকাৰৰ যিবিলাক ধৰক বিভাগ আছে বা অসম চৰকাৰৰ যিবিলাক বিভাগ আছে বা আমাৰ নিচিনা যিবিলাক প্ৰতিষ্ঠান আছে এই এনেকুৱা ধৰণৰ প্ৰতিষ্ঠানবিলাকত তেওঁলোকে কাম কৰাৰ সুবিধা পায় হয় আপোনালোকে গামোচাৰ উপৰি আৰু বিভিন্ন ধৰণৰ সামগ্ৰী পিন্ধাৰ বিভিন্ন ধৰণৰ সামগ্ৰী তৈয়াৰ কৰে আৰু ভাল লাগে নতুন নতুন সামগ্ৰী ফেশ্বনেবল পোচাকো আপোনালোকে তৈয়াৰ কৰিছে যাতে আজিৰ প্ৰজন্মই সেই কাপোৰবিলাক লয় এতিয়া অসমলৈ যেতিয়া বিদেশী পৰিপাৰ্যকসকল আহে তেতিয়া আমবাৰীত থকা আপোনালোকৰ যিখন বিপণন ক্ষেত্ৰ জাগৰণ সেই জাগৰণলৈ যায় এই আপোনালোকে হেৰিটো ৰেছপন্সটো কেনেকুৱা পাইছে তাৰমানে এটা ধৰক সময় আছিল যেতিয়া মানুহে কেৱল লজ্জা নিবাৰণ কৰাৰ কাৰণে কাপোৰ কানি পৰিধান কৰিছিল কিন্তু বৰ্তমান এটা যুগৰ পৰিৱৰ্তন হৈছে আপুনি জানেই এটা বৰ্তমান যুগটো হৈছে এটা ফেশ্বনৰ যুগ গতিকে এতিয়া আমি যদি সেই গতানুগতিক সামগ্ৰী উৎপাদন কৰি থাকোঁ তেতিয়াহ'লে সেইটো সাধাৰণতে গ্ৰাহকৰ মনোগ্ৰাহী নহ'ব গতিকে ফেশ্বনৰ লগত খাপ খুৱাই আমি বা এই যুগৰ পৰিৱৰ্তনৰ লগত খাপ খুৱাই আমি তেওঁলোকৰ আকৰ্ষণ কৰিব পৰাকৈ আমি এতিয়া বিভিন্ন ধৰণৰ মানে সামগ্ৰী তৈয়াৰ কৰিবলৈ বাধ্য হৈছোঁ আদাৰৱাইজ বৰ্তমান মাৰ্কেটখন যিহেতু প্ৰতিযোগিতামূলক মাৰ্কেট তাত আমি তিষ্ঠি থাকিব নোৱাৰিম গতিকে কিছুমান ইন'ভেশ্যন কৰি বা কিছুমান নতুন বস্তু সংযোগ কৰি আমি তেনেকুৱা ধৰণৰ এতিয়া সামগ্ৰী উৎপাদন কৰিবলৈ বাধ্য হৈছোঁ হয় আৰু এতিয়া অসমৰ যিকোনো প্ৰান্তত থকা যিসকল শিপিনী আছে তেওঁলোকক প্ৰশিক্ষণ দিয়াবলৈ আপোনালোকৰ কিবা ব্যৱস্থা আছে নেকি আছে আমাৰ নিজা টেকন'ক্ৰেট আছে গতিকে আমি যিবিলাক আঁচনিৰ জৰিয়তে আমি প্ৰশিক্ষণ দিওঁ আমি আমাৰ নিজৰ টেকনিকেল পাৰ্চনসকলক নিয়োগ কৰাৰ উপৰিও আমি বাহিৰৰ পৰাও আমি কিছুমান এক্সপাৰ্ট আমি ফেকাল্টি হিচাপে আমি নিয়োগ কৰোঁ আৰু উন্নত মানদণ্ডৰ আমি প্ৰশিক্ষণ দিয়াৰ আমি ব্যৱস্থা কৰোঁ হয় আৰু যিসকলৰ উৎপাদন কৰে সেইসকল ব্যক্তিক আপোনালোকৰ জাগৰণ এখন বিপণন ক্ষেত্ৰ আছে কিন্তু গুৱাহাটীত জাগৰণখন যিমান জনপ্ৰিয় হয়তো অসমৰ ভিতৰুৱা ঠাই এখনত জাগৰণ বিপণন ক্ষেত্ৰখন ইমান জনপ্ৰিয় নহ'বও পাৰে সেই শিপিনীসকল বা কাৰিকৰীভাৱে বিশেষ জনা লোকসকলক তেওঁলোকক এখন বজাৰ দিয়াৰ বাবে আপোনালোকে কি ব্যৱস্থা লৈছে আমি মই অলপ আগতে কৈছোঁ যে আমাৰ আৰ্টফেডৰ নিজস্ব প্ৰায় 45টা বিক্ৰী কেন্দ্ৰ অসম তথা অসমৰ বাহিৰত আছে আৰু ইয়াৰ উপৰিও আমি আৰ্টফেডে প্ৰতি বছৰে প্ৰায় 8-14 ইমান সংখ্যক আমি প্ৰদৰ্শনী মানে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ঠাইত আমি অনুষ্ঠিত কৰোঁ আৰু এই প্ৰদৰ্শনীবিলাক অনুষ্ঠিত কৰাৰ মূল উদ্দেশ্য হৈছে যিবিলাক দুখীয়া শিপিনী অসমৰে নহয় ভাৰতবৰ্ষৰ যিবিলাক দুখীয়া শিপিনীয়ে তেওঁলোকে উৎপাদন কৰি জমা কৰি ৰখা কাপোৰবিলাক আমি যাতে বিক্ৰীৰ এখন বজাৰ যাতে আমি তৈয়াৰ কৰি দিব পাৰোঁ সেই উদ্দেশ্যেৰে কেন্দ্ৰীয় আৰু অসম চৰকাৰে এনেধৰণৰ প্ৰদৰ্শনীবিলাক আমাৰ নিচিনা অনুষ্ঠানবিলাকৰ জৰিয়তে ৰূপায়ণ কৰে গতিকে তেওঁলোকে এই প্ৰদৰ্শনীৰ জৰিয়তে তেওঁলোকৰ
উৎপাদিত সামগ্রীসমূহ বিক্রি করার একটা সুন্দর সুবিধা তেওঁলোকে লাভ করে। আমি যোৱা বছৰ প্ৰায় 7খন অসমৰ বিভিন্ন ঠাইত আমি এই প্ৰদৰ্শনী অনুষ্ঠিত কৰিছিলোঁ আৰু এই লকডাউনৰ পৰিৱেশগতত আমাৰ এখন এক্সিবিশন আমি অনুষ্ঠিত কৰিব পৰা নাই। আমাৰ পৰিস্থিতি কিছু স্বাভাৱিক হ'লে আমি সেই এক্সিবিশনখন অনুষ্ঠিত কৰিম আৰু অহা বছৰৰ কাৰণেও আমি ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰলৈ আমি প্ৰস্তাৱ দাখিল কৰিছোঁ আৰু সেইবিলাক অনুমোদন পালে আৰু পৰিস্থিতি যদি স্বাভাৱিক হয় তেতিয়াহ'লে এনেধৰণৰ প্ৰদৰ্শনী অহা বছৰ আমি অসমৰ বিভিন্ন ঠাইত আৰু অসমৰ বাহিৰতো আমি দিল্লীতো কৰোঁ আমি অনুষ্ঠিত কৰিম। কাপোৰৰ উপৰিও আমি জাগৰণলৈ যদি যাওঁ তেতিয়া আমি দেখা পাওঁ জাগৰণ বিপণন ক্ষেত্ৰখনত একাষে কাপোৰ আনফালে বাঁহৰ কাঠিকামি বিভিন্ন ধরনের সামগ্রী কাঠের গড়ের পর আরম্ভ করে খুব ধুনিয়া সামগ্রীবিল আছে তারপরে পিতলর পিতলর অতি উপহারের বাবে খুব ধুনিয়া কিছু সামগ্রী আছে শরাই খনতো আছে তারপর আর আর বিভিন্ন ধরনের কলসির পর আরম্ভ করে বিভিন্ন ধরনের সামগ্রী আছে ইমান ধুনিয়া আপনাদের এখন বিপণন ক্ষেত্র করেছে তারপরও এটা বিভিন্ন সময় বাতরি কাকতত পয়া যায় যে কাঁহ পিতলর লগত জড়িত হয়ে থাকা কারিকর সকলের বা শিল্পী সকলের অবস্থা অতিকৈ শোচনীয় শোচনীয় মানে সচরাচর লকডাউনের আগত তেনেকুৱা শোচনীয় আছিল বলি মই নাভাবো সময় আছে তেওঁলোকে বজারখন পোৱা নাই এতিয়া বজারখন নাই এতিয়া তেওঁলোকৰ অৱস্থা আছে লকডাউন আগতেও কেতিবা আছে তেওঁলোকৰ এতিয়া হালবিলাক সব বন্ধ হৈ আছে র মেটেরিয়েলৰ অভাৱ হৈছে যাৰ কাৰণে তেওঁলোকে কাম কৰিব পৰা নাই কিন্তু লকডাউনের আগলৈকে তেওঁলোকৰ ঠিকঠাক চলি আছিল বলে মই ভাবো আগতকে কিছু যথেষ্ট কমিছে নকৰ্ম বুলি নকওঁ তথাপি চলি আছিল কিন্তু বর্তমান লকডাউনের পরিপ্রেক্ষিত একেবারে বন্ধ বুলিয়ে কব লাগিব গতিকে সৰ্থেবাৰীৰ যিবিলাক কাঁহ পিতলৰ শিল্পী আছে তেখেতসকলকো আমি সহায় কৰাৰ কাৰণে এখন মানে সুকীয়া বিপণী আমি তাতে আমবাৰীত প্ৰতিষ্ঠা কৰিছোঁ আৰু তাৰ জৰিয়তে আমি কেৱল কাঁহ পিতলৰ সামগ্ৰী বিক্ৰী কৰিছোঁ ঠিক তেনেকে বিভিন্ন কারিগরসকল সহায় করার কারণে আমার আমি এখন সুকীয়া হ্যান্ডিক্রাফ্ট সেল সেন্টার এখন কৰিছোঁ তাত ধরক অসমত উৎপাদিত বিভিন্ন বাঁহ বেত টেরাকোটা বা উডক্রাফ্ট ইত্যাদি বিভিন্ন ধরনের হ্যান্ডিক্রাফ্টর সামগ্রী আমি সেই বিক্রি কেন্দ্রের জড়িয়ে আমি বিক্রি করার ব্যবস্থা করেছো আর ঠিক তেনেকে বিভিন্ন ধরনের কাপড় অসম তথা উত্তর পূর্বাঞ্চলের বিভিন্ন রাজ্যের প্রয়োজনীয় কাপড়ের যে সামগ্রী তার কারণে আমার এখন তাতে বিপণী আমি প্রতিষ্ঠা করেছো গতি যাক যেটু লাগে সেইমতে আহি তেওঁলোকে লব পারে কিন্তু অন্যান্য ঠাইত ধরক আমি তেনেকে সেপারেট বিপণী কৰিব পৰা নাই এখন বিপণীতে ধরো সকলো সামগ্রী আমি রখার আমি ব্যবস্থা করি কেতিয়াবা এনেকুৱা হয় নেকি যি সকল শিল্পী যি সকল কারিকর কাঁহ পিতল বাসন তৈরি করে সেই সকল ব্যক্তি আর আপনার মজত মধ্যভাগত কোনোবা বিশেষ ব্যক্তি সোমাই মুনাফাটো লৈ লয় নেকি সচরাচর নহয় আমাক যিবিলাক ধরক সামগ্রীর প্রয়োজন হয় আমি পোনপটিয়াকে আমি কারিগরসকল যোগাযোগ করো আর ডাইরেক্টলি আহি আমাক দিয়ে গতি মধ্যভোগীর কথাটো ইয়াতে নাই এটা সময় আছে যেতিয়া আমার গ্রামাঞ্চলের মই মহিলাসকলের কথা কৈছিলোঁ তেওঁলোকৰ আগতে এটা অলপ হাঁহি উঠা কথাই আছিল যে তাঁত বব পাৰে নে নোৱাৰে যদি তাঁত বব নাজানে সেইজনী ছোৱালী ধৰা নাহে গতিকে কথাষাৰ এইটো কথাই বুজাইছে আমি যিমানেই পঢ়া শুনা নাথাকক লাগিলে তাঁতখন বব জনাটো এগৰাকী গাভৰুৰ বাবে এটা বিশেষ কোৱালিফিকেশ্যন বিশেষ অৰ্হতা কিন্তু এতিয়া লাহে লাহে দেখা হৈছে অসমৰ গ্ৰাম্যাঞ্চলৰ পৰা তাঁতৰ শালখন লাহে লাহে নাইকিয়া হৈ আহিছে কাৰণ জীয়ৰীহঁতৰ সময় নাই তেওঁলোকে স্নাতক মহলা উত্তীৰ্ণ হোৱাৰ পিছত তেওঁলোকে বিশ্ববিদ্যালয়লৈ আহে বা চাকৰিমুখী হয় আৰু মহিলাসকলৰ বিভিন্ন ধৰণৰ কাম কাজ আৰু বিশেষকৈ মোবাইল ফোন আৰু টেলি আৰু আমাৰ সৰু পৰ্দাখনে আমাৰ বহুত সময় নষ্ট কৰে বহু সময়ত অপ্ৰিয় হ'লেও সঁচা কথা এটা এতিয়া এই মহিলা সেই কথাষাৰকে মই টানি আনি আপোনাক সুধিব বিচাৰিছোঁ এতিয়া বোৱনীৰ সংখ্যা কমিছেনে গ্ৰাম্যাঞ্চলত আচলতে ভাৰতৰ অন্যান্য ৰাজ্যৰ তুলনাত আমাৰ অসমতে সৰ্বাধিক শিপিনী আছে ভাল কথা প্ৰায় 15-20 লাখৰ ভিতৰত ভাৰতৰ যিখিনি আছে তাৰ ভিতৰত অকল 12 লাখ শিপিনী আমাৰ অসমতে আছে তৎসত্ত্বেও কি হৈছে আমাৰ অসমৰ উৎপাদনৰ তুলনাত বহিৰাজ্যৰ উৎপাদন যথেষ্ট বেছি ইয়াৰ কাৰণ এইটোৱেই যে আমাৰ অসমৰ বেছি সংখ্যক শিপিনীয়ে মানে পাৰ্ট টাইম উইভাৰ্ছ মানে
সাময়িকভাৱে তেওঁলোকে কাম কৰে, ফুল টাইম উইভার্স নহয় বা কমার্শিয়াল উইভার্স নহয়। এই 12 লাখ শিপিনীত চাব গেলে খুব বেছি 1 লাখ বা 1.5 লাখে যদি কমার্শিয়াল উইভার্স হব, বাকিখিনি মানে পার্ট টাইম। তেওঁলোকে ঘৰৰ কাম বন কৰি যিখিনি আজৰি সময় পায় 1 ঘণ্টা বা 2 ঘণ্টা, সেইখিনি সময়তহে তেওঁলোকে নিজৰ প্ৰয়োজনীয় যিখিনি কাপোৰ কানি লাগে সেইখিনি বৈ কাটি লয়। কিন্তু তেওঁলোকৰ এতিয়াও এই শিল্পটোক তেখেতসকলে ব্যৱসায়িক ভিত্তিত লোৱা দেখা নাযায়। তাৰ কাৰণে চৰকাৰে যথেষ্ট গুৰুত্ব দিছে, বিভিন্ন ধৰণৰ আঁচনি দিছে, বিভিন্ন সুবিধা দিছে, যাতে তেওঁলোকে সেইবিলাকৰ সুবিধা গ্ৰহণ কৰি তেওঁলোকো যাতে এই ব্যৱসায়িক ভিত্তিত যাতে এই শিল্পটোক লয় আৰু নিজে স্বাৱলম্বী হোৱাৰ লগতে দেশখনৰ আৰ্থিক দিশতো যাতে তেখেতসকলে কিছু সহায় আগবঢ়াব পাৰে, তাৰ কাৰণে এই ব্যৱস্থাবিলাক লোৱা হৈছে। আৰু পৰ্যায়ক্ৰমে ব্যৱসায়িক ভিত্তিত শিপিনীৰ সংখ্যা কিছু এতিয়া বঢ়া পৰিলক্ষিত হৈছে। সেইটো খুব গুৰুত্বপূৰ্ণ কথা ক'লে, চৰকাৰে যথেষ্ট গুৰুত্ব দিছে যাতে তাঁতৰ শালখনৰ পৰা আমি আৰ্থিকভাৱে টনকীয়া হওঁ। অতি সম্প্ৰতি ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী মহাশয় তথা অসম চৰকাৰৰ সন্মানীয় মন্ত্ৰীসকলে এটা কথাত গুৰুত্ব দিছে, ভোকেল ফৰ লোকেল। এই কথাষাৰ ক্ষেত্ৰত এই কথাষাৰ লগত আপোনালোকৰ বিভাগটো অত্যন্ত গুৰুত্ব সহকাৰে জড়িত হৈ আছে। এতিয়া আমি দেখা পাইছোঁ যে প্ৰায়ে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত কাম কৰি থকা আমাৰ যুৱক যুৱতীসকল নিজৰ দেশলৈ ঘূৰি আহিছে আৰু তেওঁলোকে যে আকৌ ঘূৰি গৈ দাক্ষিণাত্যতে হওক বা উত্তৰ ভাৰততে হওক, তেওঁলোকে ঘূৰি গৈ আকৌ সেই স্থানত যে এটা চাকৰি আকৌ পাব তাৰ আশা খুবেই ক্ষীণ। তেওঁলোকে নিজে ইয়াতে কাম কৰিব লাগিব, নিজৰে কৰ্মপৃথিৱীখন সৃষ্টি কৰিব লাগিব। সেইসকল ডেকা ল'ৰা ছোৱালীক আকৌ কামৰ কামলৈ ঘূৰাই আনিবলৈ আমাৰ বিভিন্ন ধৰণৰ দায়িত্ব। আৰ্টফেডে কিবা বিশেষ কথা চিন্তা কৰিছে নেকি, মানে টেক্সটাইল মিনিষ্ট্ৰীৰ লগত, অসমৰ টেক্সটাইল বিভাগৰ লগত যোগাযোগ কৰি যে তেওঁলোকক বিশেষ প্ৰশিক্ষণ দিয়া হ'ব, বা তেওঁলোকক ইতিমধ্যে ক'লে যে আমাৰ যিমান প্ৰডাকশ্যন হ'ব লাগিছিলে সিমান প্ৰডাকশ্যন হোৱা নাই, তেওঁলোকক এই ক্ষেত্ৰলৈ আগুৱাই আনিবলৈ কিবা চিন্তা কৰিছে নেকি? আমি কেন্দ্ৰীয় চৰকাৰলৈ এটা প্ৰস্তাৱ প্ৰেৰণ কৰা আছিলে টেক্সটাইল পাৰ্ক, এটা আমাৰ পশ্চিম বৰাগাঁৱত আৰ্ট ফেডৰ মাটি আছে, তাতে আমি কৰাৰ কাৰণে প্ৰস্তাৱ দিছিলোঁ। আৰু সেইটো যদি লকডাউনৰ পৰিপ্ৰেক্ষিতত হয়তো এইটো কিছু ডিলে হৈছে, সেই প্ৰজেক্টটো যদি আমাৰ চেংচন হয় তেতিয়াহ'লে আমি প্ৰায় 300 নিবনুৱা আমি তাতে সংস্থাপন আমি দিব পাৰিম। ইয়াৰোপৰি হস্তশিল্প খণ্ডটো আমি কিছুমান আঁচনি প্ৰস্তাৱ দাখিল কৰিছোঁ। সেই এটা আঁচনি আমি ৰূপায়ণ কৰি আছোঁ 7খন জিলাত, তাৰ জৰিয়তে ইতিমধ্যে প্ৰায় 2500 শিপিনী আৰু কাৰিকৰে তাতে সুবিধা পাইছে। আমি প্ৰথম পৰ্যায়ৰ কাম সেই সম্পূৰ্ণ কৰিলোঁ আৰু দ্বিতীয় পৰ্যায়ৰ কাৰণে আমি ইতিমধ্যে চৰকাৰলৈ যোগাযোগ কৰিছোঁ আৰু দ্বিতীয় পৰ্যায়ৰ যিটো পইচা ছেকেণ্ড ইনষ্টলমেণ্ট সেইটো পোৱাৰ পিছত আমি এই আঁচনিটোৰ জৰিয়তে এই 2500 শিপিনীক স্বাৱলম্বী হোৱাৰ ক্ষেত্ৰত আমি সুবিধা দিব পাৰিম। হয়, এতিয়া লকডাউন পিৰিয়ডটো আৰম্ভ হ'ল, লকডাউনে আমাৰ আৰ্থিক অৱস্থাটো থান বান কৰি পেলালে, আমি পিছুৱাই আহিলোঁ। তথাপি আমি আশা ৰাখিছোঁ যে কেন্দ্ৰীয় চৰকাৰে যি এটা বৃহৎ পেকেজ ঘোষণা কৰিলে, 20,000 কোটি টকাৰ যিটো পেকেজ, সেই পেকেজটো অহাৰ পিছত আকৌ আমি লাহে লাহে মূৰ দাঙি উঠিব পাৰিম। এতিয়া আটাইতকৈ যিসকল উদ্যোগৰ ক্ষেত্ৰখনৰ লগত জড়িত প্ৰত্যেকজন ব্যক্তি আচলতে প্ৰত্যক্ষ বা পৰোক্ষভাৱে তেওঁলোকৰ লোকচান হৈছে, নহয় জানো? সকলোৰে লোকচান হৈছে। কিন্তু যিসকল ব্যক্তি পেটে ভাতে খাই থাকে, দৈনিক শ্ৰম কৰি তেওঁলোক জীয়াই থাকে, সেইসকল ব্যক্তিৰ অৱস্থা অতিকৈ দুখজনক হৈছে। এতিয়া আপোনালোকে লকডাউনৰ পিৰিয়ডত ইতিমধ্যে আপোনালোকে ক'লে যে শুৱালকুছিৰ পৰা আপোনালোকে কাপোৰ উঠাই লৈ আনিছে, সেইখিনি বিক্ৰীৰ ব্যৱস্থা কিনি লৈ আনিছে, তেওঁলোকক সূতা দিয়াৰ ব্যৱস্থা কৰিছে। তাৰ উপৰিও অতি মানে কাম কৰি দৈনিক পইচা এটা পায়, সেই টকাৰে ঘৰটো চলায়, সেই মহিলাসকলক সহায় কৰিবলৈ কিবা বিশেষ ব্যৱস্থা লৈছে নেকি? এতিয়া ধৰক আমাৰ যিখিনি সীমিত সেই স্কোপ তাৰ ভিতৰত থাকি আমি কৰিব লাগিব। এনেই দুখীয়া ধৰক শিপিনীসকলক বা কাৰিকৰসকলক আমাৰ আৰ্টফেডৰ নিজা ফাণ্ডৰ পৰা কিছু সাহাৰ্য আমি দিয়াৰ ব্যৱস্থা কৰিছোঁ, চাউল দাইল ইত্যাদি। কিন্তু অসমৰ গোটেইখিনিকে এই ধৰণৰ সাহাৰ্য দিয়াটো সম্ভৱ নহয়। ওচৰে পাঁজৰে যিখিনি পাৰিছোঁ আমি এইখিনি কৰিছোঁ আৰু আমাৰ ইয়াত যিখিনি আছে সুবিধা সেইখিনি সুবিধা আমি দিছোঁ। তাৰ বাহিৰে আৰু ধৰক সীমাবদ্ধতা আছে। কিন্তু আপোনালোকৰ আৰু সেইখিনি কাম কৰাৰ উপৰিও আপোনালোকৰ এটা ভাল কাম হৈছে মাস্ক মেকিং,
এই মাস্ক মেকিং ব্যতিক্রমৰ লগত সহযোগিতা আছে আৰু এই মাস্ক মেকিঙৰ ক্ষেত্ৰত আপোনালোকে কিমান দূৰ অগ্ৰসৰ হৈছে? এতিয়া ধৰক যিহেতু গামোচাৰ বিক্ৰীটো কমি গৈছে, গতিকে গামোচাটোক আমি ডাইভাৰ্ট কৰি ইয়াৰ পৰা যদি আমি মাস্ক তৈয়াৰ কৰিব পাৰোঁ, তেতিয়াহ'লে যিহেতু এই মাস্কৰ প্ৰয়োজনীয়তা আজি প্ৰায় দুবছৰমানলৈকে থাকিব যেন আমাৰ সকলোৰে এটা অনুভৱ হৈছে, এটা মানে স্থায়ী এটা আমাৰ সম্পদ হ'ব যেন লাগিছে মানুহৰ বাবে ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত। গতিকে আমি আমাৰ এটা ৰিহাবাৰীত আমাৰ যিটো হেণ্ডলুম এণ্ড হেণ্ডিক্ৰাফ্ট মাৰ্কেটিং কমপ্লেক্স আছে, তাতে পোনপ্ৰথমে আমি এই ব্যতিক্ৰম মাছযোৰ লগত লগ হৈ আমি তাতে এই মাস্ক তৈয়াৰ কৰাৰ ব্যৱস্থা কৰিছিলোঁ। এই ব্যৱস্থাটো এতিয়াও চলি আছে আৰু এতিয়া তেওঁলোকে প্ৰথম অৱস্থাত আমি কিছু কাপোৰ তেওঁলোকক দিছিলোঁ, সেইখিনি হৈ গ'ল কৰা। এতিয়া তেওঁলোকে নিজাকে কাপোৰ সংগ্ৰহ কৰি বেলেগ বেলেগ প্ৰতিষ্ঠানৰ পৰা তেওঁলোকে সেই কামটো এতিয়াও তাতে কণ্টিনিউ চলাই আছে। ইয়াৰ উপৰি অন্যান্য কিছুমান আমাৰ ধৰক সমবায় ছচাইটি আছে আমাৰ লগত জড়িত, তেওঁলোকৰ জৰিয়তেও আমি এতিয়া উৎপাদন কৰি সেইবিলাক মাস্কো আমি ক্ৰয় কৰিছোঁ আৰু ক্ৰয় কৰি আমাৰ বিভিন্ন শাখাৰ জৰিয়তে আমি বিক্ৰীৰ ব্যৱস্থা কৰিছোঁ। হয়, আৰু তাৰ উপৰিও আপুনি কেইবাবাৰ বিদেশলৈ গৈছে, বিদেশলৈ গৈ তাত আপুনি আপোনাৰ বিভাগটোক লৈ গৈছে, গতিকে বিদেশত যেতিয়াই আপুনি গৈছে তেতিয়াই অসমৰ তাঁতশিল্পৰ বা অসমৰ থলুৱা লোকশিল্পৰ যিটো চাহিদা, সেই চাহিদাটো আপুনি কেনেকুৱা দেখা পাইছে? অসমৰ ধৰক ক'বলৈ গ'লে মুগাটো পৃথিৱীত ধৰক অতুৱে নাপায়, মানে নেচাৰেল কালাৰ, গল্ডেন কালাৰ, গতিকে এই মুগাৰ চাহিদা গোটেই পৃথিৱীতে যথেষ্ট আছে। লগে লগে এৰীৰ চাহিদাও যথেষ্ট আছে। এৰী এতিয়া এটা ইক' ফ্ৰেণ্ডলি বুলি কোৱা হয়, আপুনি ঠাণ্ডাত যদি ইউজ কৰে আপুনি গৰম পাব, গৰমত ইউজ কৰিলে ঠাণ্ডা পাব। আৰু এটা সময়ত এৰী বুলি ক'লে এনেকুৱা আছিল যে অকল এৰী চলখনহে মানুহে বুজি পাইছিল, কিন্তু এতিয়া এই এৰী সূতাৰে বিভিন্ন সামগ্ৰী তৈয়াৰ হৈ আহিছে। আগতে এৰীটো নেচাৰেল কালাৰতে পোৱা হৈছিল, এতিয়া বিভিন্ন ধৰণৰ ধৰক ভেজিটেবল ডাইচ তাত ইউজ কৰি শাৰী পৰ্যন্ত এতিয়া এৰী সূতাৰ পৰা বনোৱা হৈছে। আৰু ড্ৰেছ মেটেৰিয়েল যথেষ্ট বিভিন্ন ধৰণৰ ড্ৰেছ মেটেৰিয়েল এৰীৰ পৰা হৈছে, উৎপন্ন হৈছে, উৎপাদন হৈছে। আৰু এইবিলাকে অসম তথা ভাৰতবৰ্ষ তথা অসমৰ ভাৰতৰ বাহিৰতো যথেষ্ট সমাদান লাভ কৰিবলৈ সক্ষম হৈছে। হয়, আৰু অনাগত দিনবিলাকত আপোনাৰ নিশ্চয় আৰু বহু পৰিকল্পনা আছে আপোনাৰ বিভাগটোক লৈ? নিশ্চয় থাকিব, কিন্তু কিমানখিনি কাৰ্যক্ষেত্ৰত মানে ৰূপায়ণ কৰিব পাৰোঁ সেইটোৱে কথা। অতি ব্যস্ত এজন চৰকাৰী বিষয়া, এটা বিভাগৰ মুৰব্বী হিচাপে আপোনালোকৰ যথেষ্ট কাম থাকে, তাৰ উপৰিও কেতিয়াবা অকণমান নিজাকে সময় পাৰ কৰিবলৈ মন যায়, কেতিয়াবা এটা ব্যক্তিগত জীৱন আপোনাৰ নিশ্চয় এটা আছে, সেই ব্যক্তিগত জীৱনটো আপুনি কেনেদৰে পালন কৰে? ব্যক্তিগত জীৱন মানে মই এই কৃষ্ণগুৰু সেৱাশ্ৰম আছে আপোনালোকে জানে, নলবাৰী সৰ্থেবাৰী, সেই আশ্ৰমৰ লগত 1986ৰ পৰা মই জড়িত। আৰু মই ধৰক এতিয়া আন্তঃৰাষ্ট্ৰীয় পৰিচালনা সমিতিৰ সভাপতিৰ দায়িত্বটো আছোঁ, গতিকে সময় পালে আশ্ৰমৰ কিছু কাম কাজ কৰাৰ কাৰণে চেষ্টা কৰোঁ। আৰু এটা সময়ত মই টিভি চিৰিয়েলো কৰিছিলোঁ, মনত আছে, তিনি চাৰিখনমান টিভি চিৰিয়েলো কৰিছিলোঁ। এতিয়া আৰু সময় নাপাওঁ, গতিকে সুবিধা পোৱা নাই, কৰিব পৰা নাই। আৰু ঘৰুৱা ধৰক অন্যান্য কাম কাজ, বিশেষকৈ আৰ্ট ফেডৰ লগতেই বেছি সময়, দিনটোৰ বেছি সময় পাৰ কৰিবলগীয়া হয়। আমি জেনেৰেলি এই লকডাউনৰ আগলৈকে আমি 8-9টালৈকে আমি কাৰ্যালয়ত থাকি কামখিনি কৰাৰ চেষ্টা কৰোঁ, যিহেতু আমাক চৰকাৰে কোনো ধৰণৰ দা দৰমহা নিদিয়ে, আমি নিজে ব্যৱসায় কৰি আমি তাৰ লাভাংশৰে আমি আমাৰ যিখিনি আমাৰ বিষয়া কৰ্মচাৰী আছে তেখেতসকলক দিব লাগে। গতিকে আমি কষ্ট কৰিব লগা হয় অনুষ্ঠানটো জীয়াই ৰখাৰ কাৰণে। আৰু মই খুব সৰুৰ পৰা ক্লাছ 8-9ৰ পৰা মই লেডাৰ ইনষ্ট্ৰুমেণ্ট মানে বজাইছিলোঁ। আৰু এতিয়াও আমাৰ আৰ্ট ফেডত যদি কিবা ফাংচন হয় তেতিয়াও মোৰ বজাবৰ মন যায়, অভ্যাসটো আছেই, গতিকে সেইটো ৰাখি থৈছোঁ আৰু। হয়, এতিয়া লকডাউন পিৰিয়ডটো হ'ল, লকডাউন পিৰিয়ডটোত সকলোৱে ঘৰতে আছিল, কিন্তু আপোনালোকে কেতিয়াবা কৰ্মক্ষেত্ৰত ওলাইও আহিব লগা হৈছিল চাগে, তথাপি লকডাউনৰ সময়খিনিক আপুনি কেনেধৰণে পাৰ কৰিলে? লকডাউনৰ সময়খিনি আচলতে
মই ৰাতিপুৱা সদায় উঠি ধৰক খোজকাঢ়োঁ, যোগাসন কৰোঁ বা অন্যান্য অলপ ফ্ৰী হেণ্ড এক্সাৰচাইজ কৰোঁ, সেইখিনি ৰেগুলাৰ মই কৰোঁ প্ৰায় সৰুকালৰ পৰাই। এই লকডাউনৰ সময়ত মোৰ সেই প্ৰচেষ্টাটো অলপ বেছি সময় কৰিব পাৰিছোঁ, সুবিধা পাইছোঁ বেছি সময় কৰাৰ কাৰণে। আৰু অন্যান্য ধৰক আঁচনি আজি তৈয়াৰ কৰিছোঁ, নতুন নতুন কি ধৰণৰ আঁচনি আমি চৰকাৰক দিব পাৰোঁ সেনেধৰণৰ চিন্তা চৰ্চা কৰিছোঁ, বা আমাৰ মন্ত্ৰী মহোদয়ে বিভিন্ন সময়ত তেওঁ বিভিন্ন কথা আলোচনাৰ বাবে আমাক মাতিছে, আমি কেৱল তাত গৈছোঁ, গৈ অংশগ্ৰহণ কৰিছোঁ, এনেধৰণে আমি পাৰ কৰিছোঁ। হয়, আৰু কেতিয়াবা এনেকুৱা হয় হাতে কামে যিকোনো এটা বিষয়ৰ ওপৰত বেছিকৈ কাম কৰি থাকিলে পৰিকল্পনা কৰিবলৈ সময় কমি যায়, নহয় জানো? সুস্থ মগজুৰে সুস্থ চিন্তা চৰ্চাৰে, কাৰণ আপোনালোকৰ বিভাগটো এনেকুৱা এটা বিভাগ, আপোনালোকে সেইসকল ব্যক্তিৰ লগত কাম কৰে যিসকল ব্যক্তিক আপোনালোকে প্ৰত্যেকটো কথা অতি সূক্ষ্মভাৱে বুজাব লাগে। বিশেষকৈ আমাৰ শিপিনীসকলৰ কথা কৈছোঁ, বা তেওঁলোকক অতি সূক্ষ্মভাৱে বুজাব লাগে, কাৰণ এতিয়া এনেকুৱা এটা সময়ো আহিছে যে চৰকাৰী যিবিলাক নীতি নিয়ম, চৰকাৰী যিবিলাক আঁচনি, সকলোৱে কিন্তু ইমান বিশ্বাসযোগ্যভাৱে নলয়। এনেকুৱা এটা সময়ো আহিছে যে চৰকাৰী বিষয়াসকলকো বহুলাংশে বহুলোকে বিশ্বাসত নলয়, কাৰণ আপোনালোকে যিখিনি ভাল কাম কৰে সেই ভাল কামখিনি প্ৰচাৰ কিমানটো হয় নাজানো, কিন্তু যদি ক'ৰবাত কিবা এটা খুঁত থাকি যায়, সেই খুঁতটোক মানে তিলটোকে তাল কৰি বহুলাংশে প্ৰচাৰ কৰে, যাৰ ফলত মই সেই কথাষাৰে ক'ব খুজিছোঁ, তিলটোকে তাল কৰি প্ৰচাৰ কৰাৰ ফলত আপোনালোকে মানসিকভাৱে আপোনালোকৰ যাত্ৰাটো বহুখিনি স্থবিৰ হৈ যায়, কাৰণ আপোনালোকে কাম কৰে ৰাইজৰ স্বাৰ্থৰ বাবে, তাত ব্যক্তিগত স্বাৰ্থ বহুলাংশে জড়িত হৈ নাথাকে। গতিকে এই ক্ষেত্ৰত সকলো সাৱধান হ'ব লাগে, কিন্তু আমি কাকো ক'ব নোৱাৰোঁ যিহেতু গণতান্ত্ৰিক দেশ এখনত সকলোৰে স্বাধীনতা আছে। কিন্তু সেই কথাবিলাকৰে মই কেতিয়াবা অনুভৱ কৰোঁ, সেই কথাবিলাকৰ বাবে হয়তো কেতিয়াবা পৰিকল্পনা কৰি কৰোঁতেও আপোনালোক সময় নাথাকে। গতিকে এটা কথা অনুভৱ কৰিলোঁ যে লকডাউনৰ সময়খিনিত আপুনি খুব ধুনীয়াকৈ পাৰ কৰিলে, পৰিয়ালকো নিশ্চয় সময় দিব পাৰিলে। হয়, কাৰণ ঘৰত থকা নহয়েই, লকডাউন বুলি অলপ পৰিয়ালৰ সময় দিব পাৰি। 9টা 10টালৈকে কাম কৰাৰ পিছত চাগে ক্লান্ত শৰীৰ মনলৈ আপুনি ঘূৰি যায়, আৰু আপোনাৰ মাজত থকা যিটো শিল্প সুলভ মন, আৰু মই ব্যক্তিগতভাৱেও আপোনাক টিভিত দেখা পাইছোঁ, আপুনি এজন বাদ্যযন্ত্ৰ বজাই থাকোঁতেও আপোনাক দেখা পাইছোঁ, গতিকে সেইখিনি উজ্জীৱিত হৈ থাকিব লাগিব, কাৰণ মানসিক অৱসাদ দূৰ কৰিবৰ বাবে সেইখিনি খুবেই প্ৰয়োজন। আৰু আশা ৰাখিছোঁ অনাগত দিনবিলাকত আপোনাৰ নেতৃত্ব দিব পৰা আপোনাৰ যি ব্যক্তিত্ব, সেই ব্যক্তিত্বই এই বিভাগটোক বহুলাংশে আগুৱাই লৈ যাব। আজি আপুনি আমাৰ মাজলৈ আহিলে আমি কৃতজ্ঞ আপোনাৰ ওচৰত। হয়, দৰ্শকসকল, এজন আছিল গুৱাহাটীস্থিত আৰ্ট ফেডৰ মেনেজিং ডাইৰেক্টৰ শ্ৰীযুত মুকুল চন্দ্ৰ ডেকা ডাঙৰীয়া। তেখেতক বহুবাৰ লগ পাইছোঁ, বিভিন্ন সময়ত লগ পাইছোঁ। টেক্সটাইল বিভাগৰ এজন ছাত্ৰ আছিল এজন ব্যক্তি, আৰু তেখেতে পৰীক্ষা দি APSC পৰীক্ষাত উত্তীৰ্ণ হৈ তেখেত এই চাকৰিলৈ আহিল, আৰু শেষতীয়াকৈ 30 বছৰ তেখেত আৰ্টফেডৰ লগত জড়িত আছে, বিভিন্ন পদবীত যোগদান কৰি এতিয়া পৰিচালন সঞ্চালক হিচাপে আছে। তেখেতৰ নেতৃত্বত আৰ্টফেডে বহুত দূৰ আগুৱাই গৈছে, আৰু আমি আশা ৰাখিছোঁ আৰ্টফেড বহুত দূৰ আগুৱাই যাব, আৰু বহুত দূৰ আগুৱাই যাব, আৰু আমি আৰ্টফেডক লৈ সদায় গৌৰৱ কৰোঁ। আজিলৈ বিদায় মাগিছোঁ, ধন্যবাদ। Welcome to Spectrum Adventures, an institution committed towards excellence in IITJ, NEET, AIIMS and boards preparation. We offer courses for classes 11 and 12, repeaters and pre-foundation. We have a team blended with youth and experience dedicated in nurturing young talents of Northeast. The administrative team maintains a special care unit for each and every student. We provide in-house hostel facilities. 4 years of hard work, constant dedication and support from my team, parents and teachers have helped me to start an educational revolution in Assam. Every year we have dominated in the results of NEET 2019 and JEE 2019 and is not an exception. This time, more than 55 selections have taken place out of 112 students, with Vasana Talukdar being the highest with 643 marks. Best team, best teachers and the entire dedication has helped us to grow to become the fastest coaching institute in Assam. Welcome to Illumis Clinic. Look good, feel better. Illumis Clinic is Guwahati's first state-of-the-art aesthetic clinic located in the heart of Guwahati at ABC. Our services include cool sculpting, Exilis Elite,
Botox and filler treatment, thread lifts, lasers and medifacials. Illumis Clinic was founded by Dr. Reema Das Malik in 2015 with the encouragement of her father-in-law, late Bimal Chandra Malik, and husband, Dr. Saikat Malik, a laparoscopic surgeon himself at Narayana Hospital, Guwahati. Dr. Reema is a pioneer in bringing new technologies in the field of aesthetics in Northeast. She is a visiting faculty at Institute of Laser and Aesthetic Medicine, New Delhi, and Allergan Medical Institute, Singapore. She has attended numerous trainings, seminars, conferences and workshops, both in India and outside, in the areas of aesthetics and cosmetology. She is the recipient of Dynamic Women Entrepreneur of the Year, Mumbai, in 2016. Breakthrough Innovation in Modern Aesthetics and Skincare Practice, Mumbai, in 2017, and Women Achievers Award, Guwahati, in 2018 for significant contribution in the field of aesthetics and cosmetology by TV18 Group. Dr. Reema has worked hard to spread awareness about aesthetics across various industries and organizations in rural and urban areas in Northeast through organizing training programs and awareness campaigns. She has been the part of several talk shows in FM and news channels. She regularly writes articles in newspapers and magazines. She is associated with many beauty pageants in Northeast. The team at Illumis Clinic is proud to celebrate its 5th anniversary with you.